বাকি মুছন তোতে তোতে গালি পাইবলে আহিছ আজি যদি গালি দিছ মোক কৈছে বুকু ফালিয়ে পেলাইছ বুয়া একে চাফা কৈ পেলাইছ কথা কবলে আহিছে ইয়া শব্দ কৈছো বুকু ফালি পেলাইছ বুয়াটো আপুনি ভালকে কাহ এটা মাৰিব নোৱাৰিছে ভালকে হাঁচি এটা মাৰিব নোৱাৰিছে বুয়া বুকুত বোলে কিবা মেচিন এটা আছে সেই মেচিনটো যদি মই কানেশ্বৰটো এৰাই দিছো আপুনিও বাচি যাব মইও বাচি যাম চা আপুনি অকণ ভিতৰলৈ যাওক চ বুঢ়াটো মই চেটেপে কৰি দিওঁ বুঢ়াক তই চেটেপ কৰিবি ভিতৰলৈ যাওক বুঢ়াক চেটেপ কৰে সি যা বুঢ়া যা যা বুঢ়া যা যা দিয় যা পাগল পাগলটো এইটো ইয়াৰ কাৰণে মানে কোনোবা দিনা খেদা খাব লাগিব মই মই কৈছো বহুত কম দিনৰ ভিতৰত ভিক্ষাই হৈ যাব চাগে জীৱনত চব বস্তুৰ লগত খেলিব লাগিছে কিন্তু পইচাৰ লগত খেলিব নালাগিছে চমাৰা অ শুনটো পইচাৰ লগত খেলা না এইখন নকলি নেকি সেইটোহে চাইছো মহাত্মা গান্ধী জেগাত আছে ঘৰটো জেগাত আছে পইচা কাগজ আছে কিহৰ নকলি পইচা চব জেগাতে আছে কিন্তু এখন নকলি কোনে দিছে বাৰু কেকে দাই সন্দেহ আছে তাকেহে দিয়া মানুহজন ভাল যে ভেৰি গুড ভেৰি গুড পিছে পজিশ্যন থাকিব নাই নাইচ নাইচ ভাল হ'ব দে অ'কে বাই বাই কিহৰ পজিশ্যন থকাৰ কথা কৈছে এই মাহীৰ ছোৱালীজনীয়ে এছ এছ এল চি দিছে ষ্টেণ্ড কৰিব বোলে কি হ'ল আপুনি আকৌ মোৰ কটা ঘাঁহ দুখৰ নিমখ দি দিলে ন ছাৰ মানে মানে ছাৰ When I was in HSLC candidate, in that time, our study is so competitive. Well, I have to say, I am very depressed. I am very... Pagalmoy. Akale akale kathapati asu. Humai gusi golke sang manutu. Sir! Palehi. Hi, ma'am. মই মানে মেম সৰুৰে পৰা পঢ়া শুনাত বৰ বেলেগ ধৰণৰ চোকা আছিলো মানে মই আমাৰ গাঁৱৰ মানুহখিনিও মোৰ ওপৰত আশা কৰিছিল আৰু মই ষ্টেণ্ড কৰিব পাৰিলো নোৱাৰিলোহেঁতেন পাৰিলো হেঁতেন অ কিন্তু মই নকৰিলো এই হ'ব যাওকহে এতিয়া ৰ'ব মেম মই যদি ভালকে এক্সামিনেশ্যনটো দিলোহেঁতেন মইতো ষ্টেণ্ড কৰিলোহেঁতেন নকৰিলেনো কিয় সেইটোৱেতো মোৰ চেক্ৰিফাইচটো ছাৰ মানে মেম আমি পঢ়ি থকা সময়ত আমাৰ ঘৰৰ অৱস্থাটো খুব বেয়া আছিল বহিবলৈ চকী এখন নাই পঢ়িবলৈ টেবুল নাই মুধ চেদি আকাশৰ তৰা দেখি থাকে ৰাতিৰ কথা কৈছো সেইটো সময়ত যদি মই ষ্টেণ্ড কৰিলোহেঁতেন কিমান মানুহ খবৰ ল'বলৈ আহিলেহেঁতেন ৰিপৰ্টাৰে ভিৰ কৰিলেহেঁতেন এইবিলাক মানুহক মই ক'ত বহুৱাম ক'ত খুৱাম ভাবি গুণি পেলাই এক্সামিনেশ্যনটোৱে বেয়াকে দি দিলো আৰু মই ভাবামতে ৰিজাল্টটো পালো বাৰু সেইবছৰ মই ফেইল কৰিছো কিন্তু মই বোলো পালি হওঁ তেতিয়া পুৰাচত হুমুনিয়াহ কাঢ়িলে যে নাই আপোনাৰ দুখৰ সমভাগী হৈছো মোৰ তেতিয়াৰ পৰা ষ্টেণ্ডৰ কথাটো শুনিলে বুকুখন ধমাহকে মাৰে হ'ল হৈ গ'ল যাওক
কাম কৰক গৈ যাওক। ও কেকেদা, এই শর্মা, ওয়েলকাম মাই থানা। ও ডাঙৰ কথা এটা হল নহয়, কোৱা যিমান পাৰো হেল্প কৰিম। ইমান ধুনীয়া পুলিচৰ চাকৰি থাকোঁতে আপুনি এইটো কি কৰিলে? কোনটো বাবা? জাল নোটৰ ৱেবছাইট ধুইছে মই। ও কেকেদা, কিয় শৰ্মা আহিছে তাক? সঁচাকে কৈছো, অথনি আপুনি মোক জাল নোট দি আহিছে। হয়, চাওকচোন এনেকুৱা কি অভাৱ পাইছিলে, এনেকুৱা কিহৰ দুখত আপুনি এনেকুৱা কাম কৰিলে? চা, দুইটাকে বান্ধিলে এই চাহ কোবাম নহয় এতিয়া। অ কেকেদা, সঁচা মিছা বিচাৰ, এতিয়া ওলাই যাব। আপুনি আকৌ তালে গ'ল যে, এবাৰটো আপুনি ফেমিছ।